Hello, good morning. আজি আহিলো ফাইং ৰেঞ্জলৈ 178 পেজ বেক সাইডে ফায়াৰিং হৈছে ফাষ্ট ফায়াৰিং হেতৰ প্ৰথমে আমি দিম হেতক পইণ্ট টু ৰাইফল দেখিছে পইণ্ট টু ৰাইফল একদম হালকা হয় যেতিয়া ট্ৰেনিং অৱস্থাত ফাষ্ট ফায়াৰিং হয় তেতিয়া এই ৰাইফল প্ৰথমে দিয়া হয় মানে একেবাৰে হালকা সিজ কেনেকৈ লোৱা হয় টাৰ্গেটত কেনেকৈ হিট কৰা হয় এইটো ৰাইফল দি অভ্যাস কৰা হয় নাম হ'ল এইটো পইণ্ট টু ৰাইফল ইয়াৰ মই মেগজিন দেখাম আৰু ইয়াৰ এমুনিশ্যন কেইটা দেখাম কিমান সৰু হয় এইটো পইণ্ট টু ৰাইফলৰ মেগজিন আৰু এইটো হ'ল এমুনিশ্যন 5 ৰাউণ্ড কে দিয়া হৈছে কৈ আছো দেখাত এটা সবচে টেঙো হয় কিটা বেছি গুলি মাৰে এটা সবচে টেঙো টিগাৰ আঙুল লবাবি একদম সিজ লৈ থাক পুৰা আৰে যেতিয়া ফায়াৰ বুলি কব গুৰে গিটা গুলি চিন্তা কৰিব নালাগে টেনচন নাই ভালকৈ লগাবি দেই পুৰা লগাবি যত লেম দলি মাৰি থাকি Up now the target 4. Pass round. एकदम target of fire. काट कर को চাইল বাহাত को नहीं लबी पूरा धुने के চাইল को काट जबा तीनटा বস্তু মিললে মাই দিবি এই বাফলা আঙুলি হাইটো কহিলটো হিলাহিলি নকই জোত মাইলি তোতে মাৰ তবাস য'ত এম লৈছিলি প্ৰথম গুলিটো তাতে মাৰি থাক দে শুনিছে ধুনীয়াকৈ আগত য'ত মাৰিছিলি তাতে মাৰ লাগিছে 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 উলিয়াই ল সেইটো ভৰাই দে এইবাৰ লাগিছে বল বল কৰি দে এবাৰ আগত য'ত মাৰিছিলি তাতে মাৰ এটা আগৰ পইণ্টতে মাৰ য'ত মাৰিছিলি আগত তাতে মাৰ কৰি ল এবাৰ খতম লাগে চাৰ ধুনীয়া টাচ আছে এইটা গুলি লাগিছে লাগিব কি নালাগে अरे खुली बोल आओ खुली बोल दे थोड़ा ओ आस्ते से जो तो इंग्लिश में फोटो कर लो जो इंग्लिश में काटे ना जो टाइम लगे ना वो ना खाबी से लगा तो बास এইটো ঠিক আছে এটা গুলিয়ে বেয়া কৰি পেলালে বহুত এইটো ভাল আছে দেই চবতকৈ ধুনীয়া আছে এয়া ফায়াৰিং ভাল আছে ইয়াৰ নাই অকল দুটা অকল ভাই ওপৰত গুচি গ'লগৈ এয়াও ভাল আছে এইটো হুকা টাৰ্গেটত দেখি ধুনীয়াকৈ লগাইছে 4 ইঞ্চি মানৰ এইটো এডিয়া থাকিলে অনলি ওৱান এইটো এডিয়া পালি যায় এয়াও ভাল আছে আগতে 5টা লগাইছিলে দেই এটা লগালো